Namaskar, apuni sai ase live hour, moi Jayanta Madhav Goswami. Prathome jonao eta breaking news. Gohpurot sanghotito hoise eta lomohorkho hottakanda. Rakh onusthanor majote pita putrok sukastrere hani khusi hotta korile. Pitri Hiteshwar Khoikia aru putro Himant Khoikia hotta. Eke gaore Okon Bordoloi, Modon Bordoloi, aru Krishna Bordoloi hotta kore pita putrok. Gohpurot pup Komolabari Deuri Sukot Nrikhongkho hottakanda. Itimode Gohpur aruke graptar korise Tini Hottakarik Ek Sanchulokor Hottakando, Homogdo Gohpur of Jokarunis Ristikurise, Elumahorko Hottakandoi, Rakh Onusthanor Majote, Pita Putrok, Suka Ostrere Hani Khusi Hottakurile, Pitri Hiteshwar Khoikia aru Putro Himant Khoikia Hotta, Eke Gaore Okon Bordoloi, Modon Bordoloi, aru Krishna Bordoloi namor tinijone Hottakore Pita Putrok. Gohpurot Pup Komolabari, Deuri Sukot, Nrikhongkho Hottakandor Ghotona. ইতিমধ্যে গহপুর আরুকে গ্রেফতার করেছে তিনি হত্যাকারী কি কারণত রাগ চলি থকার মাজতে পিতা পুত্রক আক্রমণের লক্ষ্য করি ললে তিনিজন লোকে কি অবশ্যই এতিয়াও জানিব পড়া হোৱা নাই কি সংঘাতৰ পৰিণতিত এই লোমহৰক হত্যাকাণ্ড সংঘটিত হল তাকেলৈ এই মুহূৰ্তত সৃষ্টি হৈছে ব্যাপক চাঞ্চল্য গহপুর আরুকে গ্রেফতার করেছে তিনিও হত্যাকারী আমা লাতে পেলে পা চুয়া সুলা পিটি গৈছে কি গই তা তা ডিউটি আছে গইছে রাখত হে খিনিত হেত কাজিয়া লাগি আছে তেতিয়া আমা মাইছে অকন বডলে গুজা মাইলে মু রাখ ঘর বাপেকে কলে নেগে কাজিয়া লাগিছে মু মই ওয়াই রুতে মু গুসা মাই দিছে অকনে না মো কলু হব না লাগে কাজিয়া কইব লওয়াতে ভাও দিছে কালিলে কি বিছা কইম কই মেনে কে বলি কই মই লওয়াটু দেশজু খুলি বলে বাটলে ইজু আমা জনে রাগ যায় আছে হে হেতে মদন বডলে অকন বডলে কৃষ্ণ বডলে ফুসু বডলে ইয়াত চাৰিটা ডিগা হাতত লৈ মই অহা দেখিছো তই আহিছে মই কৈছো তহঁতে কাক মাৰি থৈ আহিছ বুলি কৈ মই উভতি গৈছো মানুহটো পৰি পেটু ওলাই আছে লোৱাটো দেখাই নাপালো দহ মিনিটতে মৰিলে দুটা মানুহ চিকিৎসা কৰিবলৈ নোৱাৰিলো সিহঁতক যদি বাচি নিদিয়ে ঘৰ জুই লগাই দিয়ে মোক এটা বাচি দিব লাগে আৰু ৰাস অনুষ্ঠানৰ মাজতে পিতা পুত্ৰক সুকা অস্ত্ৰৰে হানি খুচি হত্যা কৰাক লৈ মুহূৰ্তত ব্যাপক প্ৰতিক্ৰিয়া ব্যাপক চাঞ্চল্য অব্যাহত আছে কি কাৰণত হত্যাকাণ্ড সংঘটিত হল সেই বিষয়ে আমি জানিবলৈ আমি সংযুক্ত হৈছো আমাৰ গহপুৰৰ পৰা সংবাদদাতা পলাক ফুকনৰ সৈতে পলাক এটা চাঞ্চল্যকৰ হত্যাকাণ্ড কেনেদৰে হবলৈ পালে এই ঘটনা ৰাস চলি থকাৰ মাজতে হল নে ঘৰত এই আক্ৰমণৰ ঘটনা সংঘটিত হল সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিম কি কাৰণত তিনিজন লোকে হত্যা কৰিলে পিতা পুত্ৰক নিশ্চয়কৈ জয়ন্ত অতি লোমহৰ্ষক এক হত্যাকাণ্ড সংঘটিত হৈছে গহপুৰৰ যি দেউৰী চুক নামৰ স্থান আছে তাত আৰু ৰাস চলি থকা অৱস্থাতে এই জঘন্য হত্যাকাণ্ডটো সংঘটিত হৈছে হয়তো কিবা ব্যক্তিগত শত্ৰুতা তেওঁলোকৰ সৈতে থাকিব পাৰে আৰু পৰিয়ালৰ লোকে শেহতীয়াকৈ আমাক ভাষ্য প্ৰদান কৰা অনুসৰি নাৰীজনিত এক কোনো তেওঁলোকৰ মাজত এক কথা চলি আছিল নাৰীজনিত এক কিবা সম্পৰ্কৰ বাবে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে বুলি পৰিয়ালৰ একাংশ লোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কিন্তু ঘটনা ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তিনিও দুৰ্বৃত্তক হত্যাকাৰীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে কিন্তু এটা কথা উল্লেখযোগ্য কথাটো হ'ল যে যিয়ে শত্ৰুতা নাথাকক যিয়ে নহওক কিন্তু এনেদৰে ৰাগ চলি থকাৰ মাজত হানি খুচি হত্যা কৰাটো কিমান এক দুৰ্দৰ্শ অপৰাধী হ'ব লাগিব তেওঁলোকৰ মানসিকতা কি হ'ব লাগিব আৰু এডোখৰতে উল্লেখ কৰিব লাগিব যিহেতু ৰাগ চলি থকাৰ মাজতে এই ঘটনা সংঘটিত হৈছে বুলি পৰিয়ালৰ লোকে জনাইছে গতিকে বাকীসকল ৰাইজে কি কৰি আছিল আৰু সাধাৰণ বাক বিতণ্ডাৰ পৰাই যে এনেকুৱা হত্যাৰ দৰে পন্থা বাছি ল'বলগীয়া হৈছে ই
আসলে কি সুচাইছে মানসিকভাবে আসলে সেই একে গাঁৱৰে ব্যক্তি তিনিজন একে গাঁৱৰে তেওঁলোক তাৰ পাছত একে গাঁৱৰে হৈ কাজিয়াৰ সূত্রপাত হৈছে কিবা কাৰণত সেইখিনি মীমাংসা কৰিব লাগিছিল কিন্তু তাৰ পৰিৱৰ্তে এনেদৰে চোকা অস্ত্ৰে হানি খুচি এক প্ৰকাৰ নিৰ্মমভাৱে হত্যা কৰিলে যাৰ বাবে এতিয়া সমগ্ৰ ঘটনাটোৱে চাঞ্চল্যৰ সৃষ্টি কৰিছে পলা কোট পালে চোকা অস্ত্ৰ কোট পালে ৰাগ চলি আছে ৰাগ চলি থকাৰ মাজত চোকা অস্ত্ৰ কোট পালে পূৰ্ব পৰিকল্পিত আছিল নেকি সমগ্ৰ ঘটনা নিশ্চয়কৈ সেইটোৱে এতিয়া অধিক ৰহস্য ঘনীভূত হৈ পৰিছে যে পূৰ্ব পৰিকল্পিত আছিল নেকি নে হঠাৎ কাজিয়াৰ সৃষ্টি হৈ কিবা কথাত কাজিয়াৰ সৃষ্টি হৈ নে হঠাৎ তেনেদৰে তেওঁলোকে হত্যা কৰিবলৈ খেদি গ'ল আৰু এডোখৰতে উল্লেখ কৰিব লাগিব যে তেওঁলোকে ক'ত পালে আপুনি সুন্দৰ এক প্ৰশ্ন কৰিছে যে তেওঁলোকে চোকা অস্ত্ৰসমূহ ক'ত পালে এতিয়া সমগ্ৰ ঘটনাটো আৰক্ষীয়ে তদন্তত ৰাখিছে তদন্ত ক্ষিপ্ৰতাৰে কৰি আছে যে সকলোবিলাক দিশ চোৱা চিতা কৰি আছে তেওঁলোকে চোকা অস্ত্ৰ ক'ত পালে কিহৰ বাবে প্ৰকৃততে কি হৈছিল এই সকলোবিলাক কিছু সময় পাছত জল জল পটপট হৈ কৰিব কিন্তু পিতা পুত্ৰক চোকা অস্ত্ৰে হানি খুচি একে গাঁৱৰে তিনিজন ব্যক্তিয়ে যেতিয়া হত্যা কৰিব গতিকে কেনেকুৱা এক মানসিকতাৰ হ'ব লাগিব আৰু এক সম্পূৰ্ণ চাঞ্চল্যকৰ হত্যাকাণ্ড গতিকে সমগ্ৰ বিষয়টোত যে অধিক ৰহস্য ঘনীভূত হৈ পৰিছে সি কিন্তু জয়ন্ত ৰাস আয়োজক কমিটিয়ে কি কয় মুহূৰ্তত পলাশ হয় যিহেতু ৰাস পুৱাৰ ভাগলৈকে চলি আছিল বা তাৰ ৰাস শেষ হোৱাৰ কিছু মুহূৰ্তৰ আগত এই ঘটনাটো সংঘটিত হৈছে গতিকে ৰাস কমিটিৰ লোকসকলে এই মুহূৰ্তলৈকে কোনো ধৰণৰ প্ৰতিক্ৰিয়া তেওঁলোকে প্ৰকাশ কৰিব বিচৰা নাই পৰৱৰ্তী সময়ত যিহেতু সকলোৰে টোপনি ক্ষতি হৈ আছে পৰৱৰ্তী সময়ত আমি তেওঁলোকৰ লগতো কথা পাতিবলৈ এই মুহূৰ্তটো চেষ্টা কৰি আছো আৰু আমি যিমান দূৰ পাৰো আমি খুব সোনকালে তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম আৰু সমগ্ৰ ঘটনাটো আচলতে ৰাইজে কি কয় সেই বিষয়ে আমি সবিশেষ জনাম লগতে আমি আৰক্ষীৰ ভাষ্য আপোনাৰ জৰিয়তে লাভ কৰিম পলাশ এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো পলাশে আমাক জনাইছে সমগ্ৰ ঘটনা বৰ্তমান ৰহস্যৰ মাজত সোমাই পৰিছে এয়া হঠাৎ হোৱা ঘটনা নে পূৰ্ব পৰিকল্পিত আছিল ৰাস চলি থকাৰ মাজতে ৰাসৰ আনন্দ উৎসৱৰ মাজতে এনেদৰে পিতা পুত্ৰক নৃশংসভাৱে চোকা অস্ত্ৰেৰে হানি খুচি কেনেদৰে হত্যা কৰিবলৈ পালে বাকী লোকসকলে কি কৰি আছিল এই প্ৰশ্ন এই মুহূৰ্তত উত্থাপন হৈছে ইতিমধ্যে তিনিও হত্যাকাৰীক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে চীনত বিধ্বংসী ভূমিকম্প উত্তৰ পশ্চিম চীনত ভূমিকম্পই তছনছ কৰিলে ভূমিকম্পত এই পৰ্যন্ত নিহত 111 লোক ভূমিকম্পত আহত হৈছে প্ৰায় 300 লোক চীনৰ গাংচু আৰু কিংঘাই চহৰত ভূমিকম্পৰ জোকাৰণি ৰিক্টাৰ স্কেলত ভূমিকম্পৰ প্ৰাবল্য আছিল 6.2 ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল ৰাজধানী বেইজিঙৰ পৰা 1450 কিলোমিটাৰ নিলগত ভূমিকম্পৰ পিছতে বন্ধ হৈ পৰে যোগাযোগ যাতায়াত ব্যৱস্থা ধ্বংসস্তূপত আবদ্ধ লোকক উদ্ধাৰৰ বাবে অভিযান চলি আছে ক্ষতিগ্ৰস্ত লোকসকলৰ বাবে অল আউট অনুসন্ধানৰ লগতে উপযুক্ত ব্যৱস্থাৰ আহ্বান জনাইছে চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙে আমি দৃশ্য কিছু দেখুৱাইছোঁ তাজপাতৰ দৰে বিকট শব্দ কৰি এনেদৰে খহি পৰিছে এটাৰ পিছত আনটো অট্টালিকা ধ্বংসস্তূপত পৰিণত হৈছে বহু ঘৰ বহু প্ৰতিষ্ঠান অনুষ্ঠান প্ৰতিষ্ঠান চীনৰ গাংচু আৰু কিংঘাই এই দুয়োখন চহৰ বাৰুকৈ ক্ষতিগ্ৰস্ত হৈছে 6.2 প্ৰাবল্যৰ ভূমিকম্পত তছনছ হৈ পৰিছে ভূমিকম্পৰ এই বিভীষিকাই আতংকিত কৰি তুলিছে নিশাৰ ভাগত সকলোকে নিশাৰ ভাগত ভূমিকম্প অহাৰ বাবে পৰিস্থিতি ক্ৰমাৎ জটিল হৈ পৰা পৰিলক্ষিত হয় আনকি উদ্ধাৰ অভিযানতো উদ্ধাৰকাৰী দল নিশাৰ অন্ধকাৰৰ বাবে উদ্ধাৰ অভিযানত ব্যাপক জটিলতাৰ সন্মুখীন হ'বলগীয়া হয় উদ্ধাৰ অভিযান চলি আছে উদ্ধাৰ অভিযানত তদাৰক কৰিছে ৰাষ্ট্ৰপতি শ্বি জিনপিঙে অল আউট অনুসন্ধানৰ আহ্বান জনাইছে উদ্ধাৰ অভিযানত যাতে কোনো ত্ৰুটি নৰয় তাৰো নিৰ্দেশ দিছে ৰাষ্ট্ৰপতিগৰাকীয়ে ব্যাপক ক্ষয় ক্ষতি হৈছে বৃহৎ বৃহৎ অট্টালিকাত এয়া বৃহৎ বৃহৎ ফাঁট মেলা পৰিলক্ষিত হৈছে আৰু বহু বাসগৃহ এনেদৰে ভাঙি ধ্বংসস্তূপত পৰিণত হৈছে আৰু ধ্বংসস্তূপৰ মাজত এতিয়াও বহু লোক আবদ্ধ হৈ থকাৰ অনুমান কৰা হৈছে আশংকা কৰা হৈছে আৰু সেই অনুসৰি উদ্ধাৰ অভিযান চলি আছে চাউল চুৰি কৰি কৰিমগঞ্জত গ্ৰেপ্তাৰ হ'ল এজন প্ৰধান শিক্ষক গ্ৰেপ্তাৰ হবিবুৰ ৰহমান নামৰ এজন শিক্ষক কটামণিৰ হুছেইনীয়া হাইস্কুলৰ প্ৰধান শিক্ষক ৰহমান
মধ্যাহ্ন ভোজনৰ চাউল চুৰিৰ অপৰাধত গ্ৰেপ্তাৰ শিক্ষাৰ্থীৰ বাবে দিয়া 52 বস্তা চাউল চুৰি কৰিছিল প্ৰধান শিক্ষকগৰাকীয়ে চুৰি কৰা চাউল বিক্ৰী কৰাৰ সময়তে পৰিল জালত দিলৱাৰা খানমৰ দোকানৰ পৰা উদ্ধাৰ কৰা হয় চুৰি হোৱা চাউল 52 বস্তা চাউল চুৰি কৰি ৰঙাঘৰৰ আলহী হ'ল এজন প্ৰধান শিক্ষক সভ্য সমাজক লজ্জানত কৰিলে এজন শিক্ষকে এজন প্ৰধান শিক্ষকৰ এই কৰ্মকাণ্ডক লৈ সমগ্ৰ অঞ্চলটো তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ধিক্কা দিছে গৰিহণা দিছে সকলোৱে আৰু ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে হবিবুর ৰহমান নামৰ শিক্ষকজনক কটামণিৰ হুছেইনিয়া হাইস্কুলৰ প্ৰধান শিক্ষক হবিবুর ৰহমান মধ্যাহ্ন ভোজনৰ চাউল চুৰিৰ অপৰাধত গ্ৰেপ্তাৰ শিক্ষাৰ্থীৰ বাবে দিয়া 52 বস্তা চাউল চুৰি কৰিছিল দিলৱাৰা খানমৰ দোকানৰ পৰা উদ্ধাৰ কৰা হৈছিল চুৰি হোৱা বস্তাই বস্তাই চাউল কোর্ট পালে আখতারে আলাউদ্দিনের সাকি পোহরলে আহিছে দুর্নীতির সম্রাট ডিএফও আখতার হুসেনের এটার পিছত আনতো কলা অধ্যায় বর্তমান ধেমাজিত ডিভিজনেল অফিসার হিসাবে কর্মরত আখতার হুসেনে ডিব্রুগড়ত কর্মরত হয়ে থাকার সময়ত ভূমি সংরক্ষণ বিভাগের বিষয়া হিসাবে অখণ্ড প্রতাপ চলাইছে ঠিকা দিয়ার টোপ দিয়ে আখতারে লুটিছিল কোটি কোটি টাকা দুই নম্বরী ঠিকাদারক ঠিকার কাম দিছিল আখতার হুসেনে 60-40 এই কমিশনের অঙ্কত সিদ্ধহস্ত আখতার হুসেন এইগৰাকী আখতার হুসেনের বিরুদ্ধে 2022 চনতে দুর্নীতি নিবারক শাখায় রুজু করেছিল গোচর ভূমি সংরক্ষণ বিভাগের ডিব্রুগড়ের কার্যালয় তদন্তর বাবে নির্দেশ দিছিল দুর্নীতি নিবারক শাখায় আখতার হুসেনের বিরুদ্ধে তদন্ত করবলে ডিব্রুগড়ের আরক্ষী অধীক্ষককো জানাইছিল দুর্নীতি নিবারক শাখায় কেবল ডিব্রুগড়তেই নহয় মরিগাঁওতো চাকরি করে থাকার সময় ঠিকাদারক আখতার হুসেনে আদায় নিদিলে প্রায় 8 লাখ টাকা ঠিকা করার পাছতো ধন নোপত উচ্চ পদস্থ বিষয়ক গোচর দিছিল ভুক্তভোগী ঠিকাদারগৰাকীয়ে লগতে আমি সম্পত্তির তালিকা আপোনালোকক জানাইছো সোমবারে মহানগরীর হাতিগাঁওর শেওয়ালি পথত থকা অত্যাধুনিক বিলাসবহুল এই অট্টালিকাটোত অভিযান চলাইছিল সিএম ভিজিলেন্সে হাতিগাঁওর সিজুবাড়ির ক্লাসিক এপার্টমেন্টতো অভিযান চলাইছিল সিএম ভিজিলেন্সে ইফালে গোয়ালপাড়াত নির্মীয়মান অবস্থাত আছে এটা সাতমহলীয়া বিশাল অট্টালিকা ইতিমধ্যে স্থানীয় লোকে সদরি করা মতে এয়া 10 মহলীয়া বিশাল অট্টালিকা গোয়ালপাড়াত আছে দুটা ঘর 4টা স্থানত আছে মাটি বর্তমান ধেমাজি ডিভিশনাল সয়েল কনজারভেশন অফিসার রূপে কর্মরত হয়ে আছে আখতার হুসেন শিলচরতো কর্মরত আছিল আখতার হুসেন 2025 চনলৈ চাকরি আছে দুর্নীতির সম্রাট আখতার হুসেনের উল্লেখযোগ্য যে এইবার গোয়ালপাড়াত কংগ্রেসের হয়ে নির্বাচন খেলার কথাও আছিল আখতার হুসেনে 2021 চনের নির্বাচনতো টিকট বিচারিছিল কংগ্রেসের পৰা এজন ভ্রষ্টাচারী ডিএফওয়ে আজিও অভিযান চলার কথা বিভিন্ন স্থানত অভিযান চলিব যতেই তেও বদলি হৈছিল তাতেই তেও দুর্নীতির পাহাড় গড়িছিল যতেই তেও কার্যকালের বাবে গৈছিল তাতেই বিভিন্ন ধরনের কেলেঙ্কারি সংঘটিত করার অভিযোগ আছে ঠিকাদারের সঙ্গে 60-40 কমিশনত ব্যস্ত থাকি আছে সদায় এইজন দুর্নীতিগ্রস্ত ডিএফও ধেমাজিত বর্তমান ডিও হিসাবে কর্মরত ভ্রষ্টাচারী আখতার হুসেনক ইতিমধ্যেই বিভিন্ন কেলেঙ্কারি সন্দর্ভত গোচর রুজু করা হয়েছিল আর বিশেষকৈ আয় বহির্ভূত সম্পত্তির গোচর চলি আছে আর গোচর যে অভিযান এই অভিযানত হতবাগ হয়ে পড়েছে খোদ সিএম ভিজিলেন্সর অভিযানকারী দল আমার সতীর্থ সাংবাদিক হীরকজ্যোতি মালাকর সঙ্গে সংযুক্ত হম লগতে গোয়ালপাড়ার আমার সঙ্গে থাকিব আমার সাংবাদিক রিঙ্কু দাস হীরক প্রথমে সঙ্গে সংযুক্ত হয়েছো আজি কোট কোট অভিযান চলার সম্ভাবনা আছে শেহতীয়াকৈ আর কি তথ্য পোহরলে আহিছে দুর্নীতির সম্রাট আখতার হুসেন সন্দর্ভত আসলে কিছুমান পিছনে জানিব পৰা যাব কিন্তু মই প্রথমে কব বিচাৰিম যে কালি যি গুৱাহাটী মহানগৰীৰ যিবোৰ স্থানত আসলে অভিযান চলিছিল সেই স্থানবোৰ আছিল হাতিগাঁও লগতে বেটকুচি আৰু যি আপোনাৰ হিজুবাৰী এটা ক্লাসিক এপাৰ্টমেণ্টত সেই অভিযান চলিছিল সেই অভিযানকালত যথেষ্ট আপত্তিজনক তথ্য আৰু নথিপত্র লাভ কৰিছে লগতে যিটো হাতিগাঁও বাসগৃহ য'ত তেওঁ পৰিয়ালবৰ্গ বাস কৰে সেই হাতিগাঁও বাসগৃহত অভিযান চলিছিল আৰু অভিযানকালত তেওঁলোকে যিহেতু সেই সম্পত্তি কিমান মূল্য আসলে সেয়া জোখমাপ কৰা দেখিবলৈ পোৱা গৈছিল প্ৰথমতে ৱালসমূহ
জোখমাপ কৰিছিল, তাৰ পিছত যিবোৰ ঘৰৰ আসবাবপত্ৰ ফাৰ্নিচাৰ সেইবোৰ জোখমাপ কৰিছিল, আৰু তাৰ পিছতেই আজি ঘৰৰ ভিতৰচোৱা যিবোৰ আসল নথিপত্ৰ আছে সেই নথিপত্ৰৰ পৰীক্ষা কৰা দেখিবলৈ পোৱা গৈছিল। হয়তো আজি সেই যিটো বাসগৃহ আছিলে সেই বাসগৃহটো পুনৰ অভিযান চলাৰ সম্ভাৱনা আছে। আৰু দ্বিতীয়টো যিটো অভিযান চলিছিল সেয়া আছিলে হাতীগাঁৱৰ হিজুবাৰী মাজাৰ ৰোডত থকা যিটো এপাৰ্টমেণ্ট, ক্লাছিক এপাৰ্টমেণ্ট। সেই ক্লাছিক এপাৰ্টমেণ্টটো হয়তো ভাড়াতীয়া হিচাপে পাছত ভাড়া দিছিলে যিহেতু এটা পৰিয়ালক, আৰু সেই তৃতীয় মহলাত সেই অভিযান চলিছিল। আৰু তৃতীয় মহলাতো জোখমাপ লৈ যোৱা এই মুহূৰ্তত আচলতে ফ্লেটটোৰ কিমান স্কুৱেৰ বা কি কি আছে এনেধৰণৰ সকলোবোৰ তথ্য চোৱা হৈছিল। আৰু দহজনীয়া দলটোৱে পিছলৈ যি বেটকুচি স্থান আছে সেই বেটকুচি য'ত মাটি আছে তাৰ মাটি জোখমাপ লোৱা দেখিবলৈ পোৱা গৈছিল। আৰু এই তিনিটা স্থানৰ লগতে গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত তেওঁৰ যিহেতু সম্পত্তি আছে বুলি জানিব পৰা গৈছে, আৰু হয়তো আজি সেই স্থানতো অভিযান চলাৰ সম্ভাৱনা আছে। আৰু লগতে ক'ব বিচাৰিম যে গোৱালপাৰাত যিটো সাতমহলীয়া ইতিমধ্যে অট্টালিকা বনাই আছে, নিশ্চয় গোৱালপাৰাত সাতমহলীয়া অট্টালিকা বুলি জানিব পৰা হৈছে। হীৰক, আপুনি সংযুক্ত হৈ থাকক আমাৰ সৈতে। ৰিংকু আছে গোৱালপাৰাৰ পৰা। ৰিংকু, গোৱালপাৰাত দুটা স্থানত অট্টালিকা থকা তথ্য জানিব পৰা হৈছে, চাৰিটাকৈ স্থানত মাটি থকাৰ তথ্য সন্মুখলৈ আহিছে। যিটো সাতমহলীয়া অট্টালিকা বুলি কোৱা হৈছিল দৰাচলতে সেয়া দমহলীয়া, স্থানীয় লোকে সেই কথা উল্লেখ কৰিছে। এনেদৰেই দুৰ্নীতিৰে পাহাৰ গঢ়িছিল এইজন ভ্ৰষ্টাচাৰী আখতাৰ হুছেইনে, ৰাইজে কি কয় এই সন্দৰ্ভত, ৰাইজৰ মাজত কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে? হয় জয়ন্ত, ক'ব লাগিব দুৰ্নীতিগ্ৰস্ত বিষয় আজি আখতাৰ হুছেইন। এই আখতাৰ হুছেইনক যোৱাকালিৰ পৰা দেখা গৈছে গুৱাহাটীত যে হাতীগাঁৱত CM ভিজিলেন্সে ইতিমধ্যে অভিযান চলাইছিল। অভিযান চলাই পেলাই বহু সম্পত্তি ইতিমধ্যে জব্দ কৰিছে। আৰু গোৱালপাৰাত দেখা গৈছে যে আখতাৰ হুছেইনৰ যি সম্পত্তি, আৰু এই মুহূৰ্তত জয়ন্ত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰ দুৰ্গা মন্দিৰৰ যি মাজভকৰা দুৰ্গা মন্দিৰত দেখা গৈছে আখতাৰ হুছেইনৰ যি দহমহলীয়া ইতিমধ্যে বিল্ডিং নিৰ্মাণ কৰি থকা হৈছে। News18 অসম নৰ্থ ইষ্টৰ দৰ্শক এক্সক্লুচিভলি দেখুৱাই আছোঁ যে আখতাৰ হুছেইনৰ যি প্ৰপাৰ্টি দেখুৱাই আছোঁ। এই আখতাৰ হুছেইনৰ প্ৰপাৰ্টি যি গোৱালপাৰা চহৰৰ দুৰ্গা মন্দিৰৰ গোৱালপাৰা আগিয়া পথৰ কাষতে এনেধৰণৰ যি দহমহলীয়া ইতিমধ্যে যি বিল্ডিং নিৰ্মাণ কৰি থকা হৈছে যি আখতাৰ হুছেইন। আৰু অকল দুৰ্গা মন্দিৰতে নহয়, বিভিন্ন স্থানত যি আখতাৰ হুছেইনৰ যি সম্পত্তি থকা বুলি জানিব পাৰিছোঁ, আৰু আখতাৰ হুছেইনৰ পশ্চিম গোৱালপাৰাত তেখেতৰ যি সম্পত্তি থকা বুলি জানিব পাৰিছোঁ। আৰু যে আখতাৰ হুছেইন যি কংগ্ৰেছৰ টিকেটৰ তেখেতে নিৰ্বাচন খেলাৰ বাবে তেখেতে যি দাবীদাৰ আছিল, কিন্তু টিকেট নোপোৱাৰ বাবে কিন্তু যি আখতাৰ হুছেইনে নিৰ্বাচন খেলিব পৰা নাই। কিন্তু তাৰ দেখা গৈছে যে পাহাৰ গৰা সম্পত্তি বুলি ক'ব লাগিব, গোৱালপাৰা চহৰৰ বিভিন্ন অঞ্চলত তেখেতৰ ধৰণৰ যি প্ৰপাৰ্টি থকা বুলি জানিব পাৰিছোঁ। আৰু আমি দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ মাজমজিয়াত যি দুৰ্গা মন্দিৰৰ দৃশ্য News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছে ধৰণৰ দহমহলীয়া যি বিল্ডিং এতিয়া নিৰ্মাণ কৰি থকা হৈছে। মোৰ লগত কিছু স্থানীয় লোক আছে যি আখতাৰ হুছেইনৰ বিষয়ে কিছু কথা পাতিব খোৰা অকণমান আগুৱাই লৈ অকণমান এনেকৈ আখতাৰ হুছেইন দেখা গৈছে সম্পত্তিত ইতিমধ্যে যি CM ভিজিলেন্সে ইতিমধ্যে অভিযান চলাই পেলাই বহু সম্পত্তি জব্দ কৰিছে। আৰু গোৱালপাৰা চহৰত দেখা গৈছে এনেধৰণৰ দুৰ্গা মন্দিৰৰ পথৰ কাষতে দহমহলীয়া ইতিমধ্যে অট্টালিকা নিৰ্মাণ কৰি থকা হৈছে। আপুনি আখতাৰ বিষয়ে হুছেইনৰ বিষয়ে কি জানিব অকণমান জনাব নেকি? তেওঁ শুনামতে আমবাৰীত ঘৰ, আৰু তেওঁ কেৱল ইয়াতে নহয়, আমাৰ যিটো পঞ্চৰত্ন ৰোডত ইউনিয়ন বেংকৰ যিটো বিল্ডিং তাতো আছে, কাৰবাৰতো বহুত সম্পত্তি আছে তেওঁ। ইপিনে শালবাৰীত তেওঁৰ কেইবাটাও মাটি আছে, মূল্যৱান মাটি। আৰু প্ৰথম কথাটো হ'ল যে তেওঁ ভূমি সংৰক্ষণৰ যিটো মানে DFO আছিলে, আৰু ভূমি সংৰক্ষণৰ মানে এই মানে যিটো বিভাগ, এইটো ব্যাপক দুৰ্নীতি আগৰ পৰাই চলি আছে। গ্ৰাম উন্নয়ন আৰু ভূমি সংৰক্ষণ সাংঘাতিক, ৰাইজৰ লগতো সম্পৰ্ক নাই। তেওঁলোকৰ বিভিন্ন বাগান আছে, কিছুমান তেওঁলোকে কৰে, কিবা ৰাস্তা ঘাট কৰে, কিন্তু সেইবিলাক কাৰণে কাগজে কলমে হয়। আৰু এই ক্ষেত্ৰত আমি কিছোঁ যে ইমান দিন তেওঁ যে কাম কৰি আছিলে তাৰ কাৰণে চৰকাৰে ক'ত গৈছিল? আজি চৰকাৰে যে কৈ আছে দুৰ্নীতি বন্ধ কৰা, দুৰ্নীতি বিৰোধী ব্যৱস্থা লোৱা, যে এওঁ তেওঁৰ চৰকাৰৰ বা কোনোবা ৰাজনৈতিক দলৰ আশীৰ্বাদ নোহোৱা কৰি তেওঁ এই দুৰ্নীতি কৰিব পাৰে নেকি? নিশ্চয় আছে। আৰু এতিয়া আমি বিচাৰিছোঁ যে এওঁৰ লগত কোনে কোনে জড়িত আছিল, কোন কৰ্মচাৰী এওঁ যে আজি কোটি কোটি টকা ইনকাম কৰিছে, নিশ্চয় কোনোবা তাৰ সহযোগিতা আছে। গতিকে আমি বিচাৰিছোঁ যে ইতিমধ্যে আমি শুনামতে প্ৰায় একমাহমান আগতে CM পুলিচ তুলিছে, এইবিলাক ইনকোৱাৰী চিনকোৱাৰী কৰি গৈছে, জোখমাখ কৰি লৈ গৈছে। গতিকে কেৱল এইটোৱে চাইছে, আৰু যিবিলাক টকা পইচা বেংকত আছে নামে বেনামীয়ে সেইবিলাকো নিশ্চয় আছে। আৰে এনেকৈ আখতাৰ হুছেইন বহুত আছে, দেখা গৈছে আখতাৰ হুছেইনৰ আপোনাৰ যে পূব গোৱালপাৰাৰ বাকেতৰে বুলি ঠাই আছে, তাতে তেখেতে যেতিয়া এই চৰকাৰী কৰ্মচাৰী আছিল, তেখেতে পুখুৰী খণ্ডাৰ নামত বিলত কিবা দুৰ্নীতি হৈছিল, সেই সময়ত কিন্তু আপোনালোকে অভিযোগ উত্থাপন কৰিছিল বা ইনকোৱাৰী বিচাৰিছিল, সেই কথাখিনি ক'ব নেকি? শুনক, তেতিয়া আমি ভূমি সংৰক্ষণৰ বিৰুদ্ধে আমি এটা অভিযোগ দিছিলোঁ, এইটো এটা ৰেঞ্চ অফিচ আছিলে তেতিয়া, এইটো 2002-03 চনৰ কথা, তেতিয়া মই পঞ্চায়তৰ প্ৰেচিডেণ্ট আছিলোঁ। তেতিয়া এখন মানে যেতিয়া ৰিপুণ বৰা তেওঁ মানে মন্ত্ৰী আছিলে, আমি যেতিয়া অভিযোগ দিছিলোঁ তেওঁ এখন কমিটি কৰি দিছিলে, আমাৰ দেৱেনেমে জিলা কৰি প্ৰেচিডেণ্ট, তেওঁ চেয়াৰমেন আছিলে, ADC মেম্বাৰশ্বিপ মই আমিছিলোঁ, তেওঁলোকে যিবিলাক আঁচনি আমি গ'লোঁ
তেতিয়া তেওঁলোকৰ তেতিয়া আহিছিলে এজন আপোনাৰ DFO মালাকাৰ বুলি তেওঁ আহিছিলে আমি যেতিয়া দেখিলোঁ যিবিলাক আঁচনি তেওঁলোকে কৰিছে কোনো আঁচনিয়ে 10% কাম কৰা নাই ক'ৰবাত আপোনাৰ এটা খাল খান্দি ৰাস্তা বনাইছে কেলৈ কৈছে এইটো আমি খাল খান্দিছোঁ পুখুৰী বনাইছোঁ তাৰপিছত মালিকে কৈছে নহয় এইটোতো মানে ৰাস্তা বনাওঁতে কৈছে এওঁলৈতো বনা নাই এনেকৈ যিটো শুক্ৰহাৰ বিল আছে বাকাইদাৰীত সেই বাকাইদ আমি চাব গ'লোঁ তেওঁলোকে ক'ল যে বিলৰ মাজত মেটেকাবিলাক চাৰি কৈ ক'লে যে এইবিলাক মানে আমি খান্দিছোঁ হাঁ আমাৰ ADC কৈছে অঁ এইটো ভাল কৰি খান্দিছে বোলে ঠিক আছে খান্দিছে মাটিবিলাক গোট গ'ল তেতিয়া গোটেই নিমাত গতিকে এই ধৰণৰ মানে যিটো অৱস্থা তাৰপিছত ইনকোৱাৰী ৰিপৰ্টত যিটো হ'ল কমিটি নহয় তেতিয়া সেই কমিটিৰ মানে যিকেইটা মেম্বাৰ চেম্বাৰ বেছিভাগে নাহা হ'ল মিটিঙত নাহিল আৰু তেওঁলোকে ৰিপৰ্টটো দিছে চহী কৰিছে ফ্লাড ডেমেজ মই ধৰিলোঁ কেনেকৈ ফ্লাড ডেমেজ বাকাইদাৰ নিচিনা ঠাইত ফ্লাড কেনেকৈ আহিলে গতিকে এই ধৰণৰ মানে লুণ্ঠন এই যে গ্ৰাম উন্নয়ন আপোনাৰ যিটো ভূমি সংৰক্ষণ এইবিলাকৰ হৈছে গতিকে কেৱল ভূমি সংৰক্ষণ নহয় ইয়াতে বিভিন্ন ধৰণৰ দুৰ্নীতি হৈ আছে আজি সাধাৰণ মানুহৰ টকা আজি লুটপাট কৰি খাব লাগিছে গতিকে আমি বিচাৰিছোঁ যিবিলাকে দুৰ্নীতি কৰি আছে যে সুকন্যা বৰা ADC 10 কোটি টকা লাগিছে গতিকে এই ধৰণৰ বহুত আছে গতিকে আমি চৰকাৰে বিচাৰোঁ যে আজি কেৱল কৰ্মচাৰী বিষয়া কৰ্মচাৰী নহয় বহু বিধায়ক MLO জড়িত আছে এইবিলাকত তেওঁলোকৰ কিমান সম্পত্তি আছে যিমানে দুৰ্নীতিৰ বিৰুদ্ধে অভিযান চলাইছে সিমানে এইসকল ভ্ৰষ্টাচাৰী আৰু চৰকাৰী বিষয়াৰ মুখা খোল খোৱা পৰিলক্ষিত হৈছে দুৰ্নীতিমুক্ত অসম গঢ়াৰ যি শ্লোগান সেয়া যেন ভেকু ভাওনাত পৰিণত হৈছে এইসকল দুৰ্নীতিগ্ৰস্ত প্ৰশাসনিক বিষয়া হওক বা উচ্চপদস্থ চৰকাৰী বিষয়া হওক ৰিংকু সংযুক্ত হৈ থাকক মই হীৰক আপোনাৰ কাষলৈ আহিছোঁ জানিব বিচাৰিম এই সম্পত্তিসমূহ বাজেয়াপ্তই হওক নতুবা আখতাৰ হুছেইনক গ্ৰেপ্তাৰ সন্দৰ্ভত কিবা পদক্ষেপ গ্ৰহণ কৰা হ'বনে নহয় পৰৱৰ্তী সময়ছোৱাত চোৱা প্ৰথমতে এই মুহূৰ্তত যিহেতু কালি দিনটোলৈকে দেখিবলৈ পোৱা গৈছিল যে সম্পত্তিসমূহ জোখমাপ লোৱা হৈছে আৰু জোখমাপ লোৱাৰ পিছত তেওঁলোকে সেই সম্পত্তিৰ পৰিমাণ কিমান আছে সেয়া প্ৰথমতে চাব তাৰপিছত আচলতে সেই পৰিমাণ বৈধ হয়নে নহয় নে অবৈধ সম্পত্তি সেই কথা প্ৰথমে চাব আৰু যিহেতু তেওঁৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে যে তেওঁ যি তেওঁ যিহেতু নামী বেমানী সম্পত্তিগৰাকী হৈছে আৰু যি আচলতে তেওঁৰ পৰিমাণ বা তেওঁৰ যি সেই বেআইনীভাৱে সম্পত্তি কৰাৰ অভিযোগ উত্থাপন হৈছে আৰু সেই সম্পত্তিসমূহ আচলতে নামী নে বেআইনী সেইসমূহ চাব তাৰপিছতে হয়তো পৰৱৰ্তী সময়ত গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে আৰু এইখিনিতে ক'ব বিচাৰিম যে যি 6/2023 গোচৰ ৰুজু হৈছিলে CMP ভিজিলেঞ্চত আৰু সেই গোচৰৰ ভিত্তিত এই যিজন দুৰ্নীতিগ্ৰস্ত বিষয়াজনৰ ওপৰত যিহেতু অভিযোগ উত্থাপন হোৱাৰ পিছতে এই এনকোৱাৰী দিয়া হৈছিল আৰু তাৰপিছতে CM ভিজিলেঞ্চৰ 10 জনীয়া দলে ইতিমধ্যে বিভিন্ন স্থানত অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে আৰু তেওঁৰ আজি শিলচৰ বৰ্তমান ছল্ট কনজাৰ্ভেশ্যন অফিচাৰৰূপে নিয়োগ হৈ আছে আৰু ছল্ট তাতেও তেওঁ যথেষ্ট দুৰ্নীতিৰ অভিযোগ আছে আৰু তাতো তেওঁৰ CM ভিজিলেঞ্চৰ এটা দলে বিভিন্ন স্থানত অভিযান চলোৱা কথাও এই মুহূৰ্তত জানিব পৰা গৈছে হয়তো আজি আফতাব হুছেইনক গুৱাহাটী মহানগৰীৰ আন আন যিবোৰ স্থান আছে সেই স্থানসমূহত তেওঁৰ অভিযান চলিব অভিযানকালত হয়তো কেতবোৰ নথি পত্ৰৰ লগতে হয়তো সা সম্পত্তি যিবোৰ নগদ ধন পোৱাৰ সম্ভাৱনা আছে কাৰণ এইকাৰণে ক'ব বিচাৰোঁ যে তেওঁৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে যে তেওঁ গুপ্তধনৰ গৰাকী বুলি কৈছে আৰু গুপ্তধন বিভিন্ন স্থানত তেওঁ লুকাই ৰাখিছে বুলি কৈছে সেই গুপ্তধনৰ আচলতে সম্ভেদ লাভ কৰিবৰ বাবে CM ভিজিলেঞ্চ দলটোৱে বিভিন্ন স্থানত অভিযান চলাইছে আৰু লগতে বেটকুচিটো অভিযান চলোৱা দেখিবলৈ পোৱা আছে যে বেটকুচিৰ মাটিৰ জোখমাপ লোৱা দেখিবলৈ পোৱা গৈছে আৰু সেইবোৰৰ মূল্য কিমান প্ৰথমতে সেইটো চাব আৰু সেয়া মূল্যৰ লগত তেওঁ যিহেতু আয়তকৈ অধিক নেকি বা যথেষ্ট অধিক নেকি সেইবোৰ সকলোবোৰ চাব তাৰপিছতে আয়তকৈ সামঞ্জস্যহীন সম্পত্তি বেটকুচিৰ ভূমিৰ জোখমাপ কৰা হৈছে সিজুবাৰীৰ ঘৰৰ জোখমাপ লগতে শেৱালি পথৰ এই বিলাসবহুল অট্টালিকাৰো জোখমাপ লোৱা হৈছে গতিকে এই সামঞ্জস্যহীন সম্পত্তিৰ গৰাকী কেনেদৰে হ'ল ক'ৰবাত গুপ্তধন আছে নেকি এইসমূহ দিশো বৰ্তমান অনুসন্ধান চলাই আছে CM ভিজিলেঞ্চে হীৰক আৰু ৰিংকু দুয়োগৰাকীক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ পৰৱৰ্তী সময়ত আৰু অধিক আপডেট আমি লাভ কৰিম লাইভ আৱৰত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ